নমস্কাৰ বন্ধুসকল ক্ৰিকেট জগতৰ সকলো কথা বতৰা খবৰ বাতৰি কাহিনী সম্পূৰ্ণ নিজৰ ভাষা অসমীয়াত লৈ মই ডিমপুৱে আকৌ এবাৰ উপস্থিত হৈছোঁহি ক্ৰিকেট গুৰু আছামৰ মজিয়াত থানমেলখন দেখি হয়তো আপোনালোকে গম পাইছে যে মই কিহৰ ওপৰত কথা পাতিম হয় মই আজি কথা পাতিম এদিনীয়া ক্ৰিকেটৰ জন্ম কাহিনীৰ বিষয়ে এদিনীয়া ক্ৰিকেট ক্ৰিকেটৰ এটা যথেষ্ট জনপ্ৰিয় ফৰ্মেট মোৰ নিজৰ কথা ক'বলৈ গ'লেও মই এদিনীয়া ক্ৰিকেটক আটাইতকৈ বেছি ভাল পাওঁ ক্ৰিকেটৰ ফৰ্মেটবিলাকৰ ভিতৰত কিন্তু আপোনালোকে জানেনে যে প্ৰথমাৱস্থাত এদিনীয়া ক্ৰিকেট খেলা নগৈছিল প্ৰথম অৱস্থাত ক্ৰিকেট কেৱল মাত্ৰ এটা ফৰ্মেটতে সীমাবদ্ধ আছিল সেইটো আছিল টেষ্ট ক্ৰিকেট কিন্তু এই এদিনীয়া ক্ৰিকেটৰ উৎপত্তি কেনেকৈ হ'ল আপোনালোকৰ হয়তো জানিবলৈ মন যায় গতিকে যদিহে জানিবলৈ মন আছে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব শেষলৈকে চনটো আছিলে ঊনৈছশ এসত্তৰ চন ইংলেণ্ড আহিছিল অষ্ট্ৰেলিয়ালৈ ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ মাজত এটা টেষ্ট ছিৰিজ অনুষ্ঠিত হৈ আছিল আৰু টেষ্ট ছিৰিজৰ তৃতীয়খন টেষ্ট মেচ অনুষ্ঠিত হ'বলৈ গৈছিল মেলবৰ্ণ ক্ৰিকেট গ্ৰাউণ্ডত কিন্তু এই টেষ্টখন হ'বলৈ গৈ থাকোঁতেই ধাৰাসাৰ বৰষুণ আহিল একেৰাহে ধাৰাসাৰ বৰষুণ দি থাকে প্ৰথম দিনটো বৰষুণে বৰবাদ কৰিলে দ্বিতীয় দিনটো বৰষুণে বৰবাদ কৰিলে আনকি তৃতীয় দিনটো বৰষুণে বৰবাদ কৰি দিলে এক প্ৰকাৰে খেলখন বাতিল কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হ'ল আৰু খেলখন প্ৰায় বাতিল হৈছিলেই তেনেকুৱা অৱস্থাত আয়োজক সমিতিয়ে এনেকুৱা এটা যুগান্তকাৰী সিদ্ধান্ত গ্ৰহণ কৰিলে যিটোৱে ক্ৰিকেটৰ সম্পূৰ্ণ ইতিহাসেই সলনি কৰি ৰাশি দিলে যিহেতু টেষ্ট মেচখন সম্পূৰ্ণৰূপে বাতিল হ'বলৈ গৈ আছিল ইয়াৰ ফলস্বৰূপে আয়োজক সমিতিৰ এক বুজন পৰিমাণৰ ধন অপচয় হ'বলৈ গৈ আছিল লোকচান হ'বলৈ গৈ আছিল এনে অৱস্থাত আয়োজক সমিতিয়ে এই লোকচানৰ পৰা হাত সাৰিবলৈ এটা সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু এখন চল্লিছ অ'ভাৰৰ খেল অনুষ্ঠিত কৰোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে দুয়োটা টীমৰ মাজত আৰু অষ্ট্ৰেলিয়া আৰু ইংলেণ্ড এই দুটা টীমেও এই খেলখন খেলাৰ ক্ষেত্ৰত মান্তি হ'ল আৰু ইয়াৰ পৰিণতি হিচাপে ঊনৈছশ এসত্তৰ চনৰ জানুৱাৰী মাহৰ পাঁচ তাৰিখে ক্ৰিকেট জগতৰ ইতিহাসত প্ৰথমখন এদিনীয়া মেচ চল্লিছ অভাৰৰ মেচ খেলা গ'ল অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ মাজত এই খেলখনত ইংলেণ্ডে প্ৰথম বেটিং কৰি এশ নব্বৈ ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হয় তাৰ প্ৰত্যুত্তৰত অষ্ট্ৰেলিয়াই পাঁচটা উইকেট হেৰুৱাই এই লক্ষ্য অতিক্ৰম কৰিবলৈ সক্ষম হয় আৰু এই প্ৰথম এদিনীয়া মেচখনত অষ্ট্ৰেলিয়া বিজয়ী হয় এইদৰেই ক্ৰিকেটৰ ইতিহাসত প্ৰথমখন এদিনীয়া মেচ সুন্দৰভাৱে সফলতাৰে সমাপন হয় এই খেলখনৰ পাছৰ পৰাই ক্ৰিকেট জগতত এদিনীয়া ক্ৰিকেটৰ উৎপত্তি হয় এদিনীয়া খেলিবলৈ আৰম্ভ হয় এদিনীয়া নামৰ নতুন ফৰ্মেটটো গঢ়ি উঠে আৰু ইয়াৰ পাছৰ অৱস্থাত অষ্ট্ৰেলিয়া আৰু ৱেষ্ট ইণ্ডিজৰ মাজত ছিৰিজ হয় এনেকুৱা বিভিন্ন ধৰণৰ ছিৰিজবিলাক হ'বলৈ আৰম্ভ কৰিলে এইখন মেচ যিহেতু চল্লিছ অভাৰ খেলিছিলে ইয়াৰ পাছত যিখিনি ইণ্টাৰনেশ্যনেল এদিনীয়া খেলা হ'ল সেইসমূহ মেচ ষাঠি অভাৰৰ এদিনীয়া হিচাপে খেলা হ'ল অৰ্থাৎ এদিনীয়া মেচসমূহ সেইসমত ষাঠি অভাৰ আছিল পৰৱৰ্তী পৰ্যায়ত এই ষাঠি অভাৰটো সীমিত কৰি পঞ্চাছ অভাৰলৈ ধাৰ্য কৰা হয় পঞ্চাছ অভাৰ মেচ হিচাপে এদিনীয়া মেচসমূহ খেলা হয় আৰু এতিয়াও এই পঞ্চাছ অভাৰ হিচাপেই এদিনীয়া খেলসমূহ খেলি অহা হৈছে আৰু আপোনালোকে জানি আচৰিত হ'ব যে প্ৰথম অৱস্থাত হোৱাইট ইউনিফৰ্ম আৰু ৰঙা বলেৰে এদিনীয়া ক্ৰিকেট খেলিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত খেল আহে হোৱাইট বল আৰম্ভ হয় বগা বলে এদিনীয়া ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিলে আৰু লগতে এই যিসমূহ বগা ইউনিফৰ্ম এইসমূহ এৰি যিসমূহ ৰঙীন চোলা আছিলে ৰঙীন জাৰ্চি আছিলে ৰঙীন জাৰ্চি পিন্ধিও লাহে লাহে এদিনীয়া ক্ৰিকেট আৰম্ভ হয় আৰু বৰ্তমান সময়ত এদিনীয়া ক্ৰিকেটলৈ যদি চোৱা যায় তেন্তে ডি আৰ এছ আহিল পাৱাৰ প্লে' আহিল বিভিন্ন ধৰণৰ নতুন নতুন নিয়ম আহিলে বেটৰ ওজনৰ ক্ষেত্ৰত নিয়ম বদলি হ'ল বলৰ ষ্টাইলৰ লগত নিয়ম বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ নিয়ম কিছুমান আহিলে এদিনীয়া ক্ৰিকেট আগবাঢ়ি গৈ আছে লাহে লাহে টি টুৱেণ্টি ক্ৰিকেটটোৰ মাজতে এটা নতুন ফৰ্মেট আহিলে যদিও এদিনীয়া ক্ৰিকেটৰ যিটো যিটো গভীৰতা সেইটো এতিয়াও আছে এদিনীয়া ক্ৰিকেট এতিয়াও মানুহে চায় ফুল পেক ষ্টেডিয়াম হৈ থাকে এদিনীয়া ক্ৰিকেটসমূহত গতিকে এদিনীয়া ক্ৰিকেটৰ জনপ্ৰিয়তা তেতিয়াও আছিল এতিয়াও আছে আৰু আগলৈও থাকিব যদিও বা টি টুৱেণ্টি নামৰ নতুন ফৰ্মেটটো আহিছে কিন্তু এদিনীয়া ক্ৰিকেট জীৱিত আছে আৰু জীৱিত থাকিব গৌৰৱেৰে জীৱিত থাকিব আৰু টেষ্ট ক্ৰিকেটো সেইদৰে আগৰ যিটো মৰ্যাদা সেইটোৱে সৈতে বৰ্তমান চলি আছে গতিকে ক্ৰিকেট আগবাঢ়ি গৈ আছে বুলি ক'ব লাগিব আৰু মই পৰৱৰ্তী পৰ্যায়ত টি টুৱেণ্টি ক্ৰিকেটৰ জন্ম কাহিনী সম্পৰ্কত ভিডিঅ' লৈ আহিম বা ক্ৰিকেটৰ প্ৰথমখন মেটছ ক'ত কেনেকৈ অনুষ্ঠিত হৈছিলে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকো লৈ আহিম গতিকে এই সকলোবিলাক জানি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদিহে মোৰ এই ভিডিঅ'টো ভাল পালে তেন্তে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব বিশেষকৈ অসমীয়া ক্ৰিকেট ভালপোৱা ৰাইজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়ালৈকে মই ডিম্পাৰ ভিডিঅ' মাগিছোঁ ধন্যবাদ